নমস্কার বন্ধুসকল, নতুন ভিডিওতে আপোনাক পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল, আজি আমি এই ভিডিওৰ জৰিয়তে অসমৰ জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামী সম্পূৰ্ণ বায়োগ্ৰাফীৰ বিষয়ে আলোচনা কৰিম। তেখেতৰ জন্ম ঠাই কোন, তেখেতৰ শিক্ষাগত অৰ্হতা কিমান, তেখেতৰ প্ৰথম অভিনয় কোন আৰু তেখেতৰ স্বামীৰ বিষয়ে, গতিকে সেই সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে জানিবলৈ পাব। গতিকে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকৰ সকলোৱে প্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীৰ জন্ম ঠাই হৈছে গুৱাহাটী, কিন্তু কৰ্মসূত্ৰে তেখেতলোকে বৰ্তমান জাগীৰোডত থাকে। আৰু বন্ধুসকল, নিশিতা গোস্বামী এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'লে তেখেতে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে, বিএড কমপ্লিট কৰিছে আৰু এমএড কমপ্লিট কৰিছে। নিশিতা গোস্বামীৰ স্বামীৰ নাম হৈছে চয়ন। আহকচোন বন্ধুসকল, তেখেতলোকৰ সন্তানৰ কেইটামান ভাল লগাৰ ভিডিঅ' চাই লওঁ। বন্ধুসকল, বহু সময়ত প্ৰশ্ন হয় নিশিতা গোস্বামী নিপন গোস্বামী জেক নেকি। নিশ্চয় সেইটো ভুল ধাৰণা, এইটো নিশিতা গোস্বামীও এইটো প্ৰব্লেমত ফেচ হৈছে। কিন্তু নিশিতা গোস্বামীৰ দেউতাকৰ নাম নিপন গোস্বামী নহয়, কিন্তু তেখেতৰ মাক মলয়া গোস্বামী, অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী। বন্ধুসকল, এই ভিডিঅ'টোৰ পৰা এতিয়া বিদায় লৈছোঁ। ধন্যবাদ থাকিলে ভিডিঅ'টো শেষলৈকে চাবলৈ। যিমান পাৰি সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক, লাইক কৰক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পাল। আৰু বন্ধুসকল, আপুনি যদিহে মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ মৰম আৰু আশীৰ্বাদে মই ভাল ভাল কাম কৰি যাবলৈ উৎসাহ পাওঁ। গতিকে এই ভিডিঅ'ৰ পৰা এতিয়া বিদায় লৈছোঁ। ধন্যবাদ, জয় অসম, আপোনাৰ দিনটো শুভ, তাৰ কামনা কৰি বাই বাই।